ঝুমুৰিটোৰ এতিয়া তালে তালে মুখৰিত হৈ পৰিছে লতাবাৰী চাহ বাগিচা। আৰু এই মুহূৰ্তত মই বৰ্তমান উপজি আছোঁ লতাবাৰী চাহ বাগিচাত আৰু মোৰ সহযোগীক দেখুৱাবলৈ গৈছোঁ প্ৰায় 300ৰো অধিক আচলতে নাচনী আচলতে ঝুমুৰ নৃত্য কৰা পৰিলক্ষিত হৈছে। আৰু বোকাহাটৰ লতাবাৰী সাংস্কৃতিক মঞ্চৰ উদ্যোগত লতাবাৰী চাহ বাগিচাৰ ৰাইজৰ আচলতে সহযোগত ঝুমুৰ নৃত্যৰ আচলতে যি কৰ্মশালা, সেই কৰ্মশালা ইতিমধ্যে বোকাহাট লতাবাৰী চাহ বাগিচাৰ যি অস্থায়ী যি ফিল্ড আছে সেই ফিল্ডত আচলতে দেখিবলৈ পোৱা গৈছে। মোৰ সতীৰ্থই দেখুৱাই যে সামগ্ৰিক পৰিৱেশ প্ৰায় 300ৰো অধিক আচলতে বোকাখাটৰ বিভিন্ন বাগিচাৰ যিসমূহ যুৱতী আছে সেই যুৱতীসকলে সেই মাদলৰ আচলতে তালে তালে এনেদৰে মুখৰিত হৈ পৰা পৰিলক্ষিত হৈছে। আৰু যিসকল ইয়াত যি কৰ্মকৰ্তা যিসকল উদ্যোক্তা আছে সেই উদ্যোক্তাসকলৰ লগত মই কথা পাতিবলৈ আগবাঢ়ি আহিছোঁ। মোৰ লগত এজন ইয়াৰে উদ্যোক্তা আছে, মই তেওঁৰ লগত কথা পাতিম। কি ক'ব আচলতে খুব এটা সুন্দৰ অনুষ্ঠান আপোনালোকে আয়োজন কৰিছে, এই ক্ষেত্ৰত কি ক'ব আচলতে? হয়, আমি বোকাহাট লতাবাৰী সাংস্কৃতিক মঞ্চৰ উদ্যোগত আৰু লতাবাৰী চাহ বাগিচা ৰাইজৰ সহযোগত প্ৰথম বাৰ্ষিক হিচাপে আমি ঝুমুৰ নৃত্য কৰ্মশালা আয়োজন কৰিছোঁ। আৰু আমাৰ এটাই লক্ষ্য উদ্দেশ্য যে চাহ জনগোষ্ঠীৰ যিবিলাক যুৱক যুৱতী আছে সেই যুৱক যুৱতীসকলক আমাৰ চাহ জনগোষ্ঠীৰ জাতীয় উৎসৱ কৰম পূজাত আমি ঝুমুৰ নৃত্য কৰোঁ। আৰু এই ঝুমুৰ নৃত্যটো আমি শুদ্ধভাৱে নাচিবৰ কাৰণে আমি প্ৰচাৰ কৰি আছোঁ, যাতে আমাৰ চাহ জনগোষ্ঠীৰ যুৱক যুৱতীসকলে উঠিয়া নপৰিব, যাতে ঝুমুৰটোলৈ গৌৰৱ কৰিব লাগে আৰু ঝুমুৰটো আমি শুদ্ধভাৱে আমি নাচিব লাগে। তাৰ কাৰণে আমি এটা লতাবাৰী চাহ বাগিচাত লতাবাৰী সাংস্কৃতিক মন্দিৰ উদ্যোগত আমি ক্ষুদ্ৰ এটা প্ৰয়াস কৰিছোঁ। আৰু ইয়াৰ পৰাই যাতে আমি বিশ্ব দৰবাৰ আমাৰ চাহ জনগোষ্ঠী জাতীয় উৎসৱ কৰম, সেই কৰমটো আমি প্ৰতিষ্ঠা কৰিবৰ কাৰণে আমি তাৰ চেষ্টা কৰি আছোঁ। হয়, নিশ্চয়কৈ আচলতে চাহ জনগোষ্ঠী যি ঝুমুৰ নৃত্য, সেই ঝুমুৰ নৃত্য ইতিমধ্যে বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবৰ বাবে যি এক পদক্ষেপ হাতত লোৱা হৈছে আৰু তাৰ বাবেও তেওঁলোকে ইয়াত ইতিমধ্যে প্ৰস্তুতি কৰা পৰিলক্ষিত হৈছে। আৰু কিয়নো অহা যি ভাদ মাহত যি কৰম পূজা, সেই কৰম পূজাত বোকাহাটৰ বিভিন্ন 18খন চাহ বাগিচাৰ যি ঝুমুৰ দল আছে সেই ঝুমুৰ দলে এই অঞ্চলতে আচলতে যি কৰম পূজা আয়োজন কৰিছে। আৰু মোৰ লগত এগৰাকী যুৱতী আছে, মই তেওঁৰ পৰা জানিম আচলতে উদ্যোক্তা হিচাপে আপোনালোকে খুব এটা সুন্দৰ পদক্ষেপ, কি ক'ব? সঁচাকৈ খুব ভাল লগা এটা পদক্ষেপ। আমি যেনেধৰণে ভাবিছিলোঁ তেনেধৰণে সকলোৱে আমাক সহায় সহযোগ কৰিছে, যিহেতু কৰম পূজাৰ লগতে জড়িত আমাৰ ঝুমুৰ নৃত্যটো। আৰু এই ঝুমুৰ নৃত্যটোক আমি কেনেধৰণে শুদ্ধ পথত আমাৰ নৱপ্ৰজন্মৰ আগত আমি প্ৰচাৰ আৰু প্ৰসাৰ কৰিব পাৰোঁ, তাৰে এটা সৰুকৈ আমি সুযোগ লৈছোঁ আমি কৰিবৰ কাৰণে। সকলোৱে সহায়যোগ কৰিছে, তাৰ কাৰণে খুবেই ভাল লাগিছে। আৰু এনেধৰণে আমাৰ অনুষ্ঠানটো সকলোৱে সহায় সহযোগ কৰিব বুলি আন্তৰিকতাৰে কামনা কৰিলোঁ। হয়, নিশ্চয়কৈ আচলতে এনেদৰেই প্ৰায় 300 আচলতে ঝুমুৰ নৃত্যৰ যি যুৱতী আছে সেই যুৱতীয়ে বোকাহাট লতাবাৰী চাহ বাগিচাৰ যি অস্থায়ী ফিল্ড আছে সেই অস্থায়ী ফিল্ডত ইতিমধ্যে ঝুমুৰৰ তালে তালে যি অখৰা সেই অখৰা কৰা পৰিলক্ষিত হৈছে।